ইংৰাজী নৱবৰ্ষক আদৰাৰ পিছতে ৰাজ্যত এতিয়া ব্যস্ততা বাঢ়িছে বাপতি খাহন ভোগালীক আদৰাৰ ব্যস্ততা বাঢ়িছে শিল্পী কলা কুশলীৰো কি সাজে খুৱাব কি গীতে মহিব তাৰে জল্পনা কল্পনাই দোলা দিছেহি শিল্পীসকলৰ মনত কিন্তু ব্যতিক্ৰম কণ্ঠশিল্পী ভৃগু কাশ্যপৰ প্ৰস্তুতি মাছ মৰাৰ আনন্দ লৈ ৰংজুলিৰ টিপলাইত ৰাজহুৱা পুখুৰীত নামিল ভৃগু কাশ্যপ দৈনন্দিন ব্যস্ততাৰ পৰা আঁতৰি বৃহস্পতিবাৰে গোৱালপাৰা ৰংজুলিৰ টিপলাইত আহি উপস্থিত হয় ভৃগু কাশ্যপ যান্ত্ৰিকতাৰ পৰা কিছু নিলগত গাঁৱৰ সমনীয়া আৰু ৰাইজৰ সৈতে মাছ ধৰি সময় পাৰ কৰিলে ভৃগুৱে হাতত জাল পল লৈ পুখুৰীত হাড় কপোৱা পানীত নামি মাছ ধৰাৰ আনন্দত মতলীয়া হৈ পৰিল ভৃগু কাশ্যপ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পীজনক নিচে ওচৰৰ পৰা চাবলৈ পুখুৰীৰ পাৰত ভিৰ কৰিলে অগণন লোকে সাংবাদিকৰে হোৱা কথা বাৰ্তাত ভৱিষ্যতৰ পৰিকল্পনাৰ বিষয়ে জনালে ভৃগুৱে অক্টোবৰ মাহত ভৃগুৱে কৰিব অসমীয়া চলচ্চিত্ৰত অভিনয় পৰম্পৰাগত ৰহি সাজক লৈও নতুন গীত ৰচনা কৰাৰ কথাও জনালে কণ্ঠশিল্পীগৰাকীয়ে এই খণ্ডত আগবঢ়াইছো আমাৰ সাংবাদিক অৰূপ নাথৰ এক প্ৰতিবেদন উপস্থিত হৈছে আৰু আমি ভৃগু কাশ্যপক দেখিবলৈ পাইছিলোঁ অসম পুখুৰীত মাছ মাৰিছে গাঁৱলীয়া পৰিৱেশত মাছ মাৰিছে পুখুৰীত নামিছে ৰহি খাইছে প্ৰথমে তেখেতৰ এই অনুভৱটো জানিব বিচাৰিম কেনেকুৱা অনুভৱ এই অনুভৱটোৰ কাৰণে গোটেই বছৰটোৰ যোনটো প্ৰথমটো সপ্তাহ সেই সপ্তাহটো মই অপেক্ষা কৰোঁ মোৰ এজন খুব ভাল বন্ধু প্ৰায় আমাৰ বন্ধুত্ব 10-12 বছৰীয়া পুৰণা বন্ধুত্ব ভৃগু তাৰ নামো আৰু সেই নামটো একেকাৰণে চাগে আমাৰ দুটা দুটাক চিনি পোৱাটো তেতিয়াই খুব সহজ হ'ল আৰু আমাৰ যি বন্ধুত্ব সেয়া খুব মানে বণ্ডিংটো খুব ষ্ট্ৰং হৈ উঠিল তো আমি মই প্ৰত্যেকবাৰে মই নিজেই কওঁ যে মাছ মৰাৰ প্লেনটো কেতিয়া হ'ব আৰু আমি সকলোৱে গম পাই আমি ৰহিক লৈ গানো কৰিছোঁ আৰু ৰহি খাই ভাল পাওঁ আমি সকলোৱে ল'ৰা মানুহ হিচাপে যিবোৰ মানে 18 ইয়াৰ্ছৰ ওপৰত তেখেতসকলে খাব লাগে কিন্তু 18 ইয়াৰ্ছৰ তলত মানুহবিলাকে খাব নালাগে আৰু সেইটো ৰহি খোৱাটো খুব বেছি ভাল কথাও নহয় কিন্তু আমাৰ এতিয়া বয়স হৈছে কাৰণে আমি খাওঁ চ' অনুভৱটো খুব ভাল আৰু নতুন বছৰত ৰংজুলিৰ এই অঞ্চলটোত মই প্ৰত্যেক বছৰে আহিম প্ৰায় 2 বছৰ হ'ল আমি আহি আছোঁ এনেকৈ আৰু ভৱিষ্যতে আহিম আৰু এনেকৈ মাছ ধৰিম আৰু আজি খুব প্ৰকাণ্ড মাছ এটা আছিল জালত মই ধৰা নাই কিন্তু দাদাসকলে ধৰিছে সেই মাছটো চাই মোৰ খুব ভাল লাগিছে কি কি মাছ পালে মই পাইছোঁ মই নিজে সঁচাকৈ ক'বলৈ গ'লে মই এটা মাছ তাপালোঁ মাত্ৰ মোৱা মাছ এটা পালোঁ উপঙি আছিলে সেইটো মই ধাৰি পেলাই মই বাল্টিঙত থৈ দিছোঁ চ' সেইটো মোৰ ক্ৰেডিট মই পাইছোঁ উপঙি থকা হ'লেও আৰু ৰৌ মাছ পাইছোঁ মেৰিকা পাইছোঁ কুৰি মাছ পাইছোঁ এণ্ড ফাইনেলি বাহু আপোনালোকৰ বহাগী বৰুৱা নতুনকৈ এটা গান যথেষ্ট জনপ্ৰিয় হৈছে কেনেকুৱা সমাদৰ লাভ কৰিছে ৰাইজৰ মাজত খুব ধুনীয়া বহাগী বৰুৱা আমি ৰিলিজ কৰিছিলোঁ 25 জানুৱাৰী তাৰিখে চৰি 25 ডিচেম্বৰ তাৰিখে 25 ডিচেম্বৰত ৰিলিজ কৰি আজি 10 দিন হ'ল 10 দিনত যথেষ্টখিনি বেছি সমাদৰ আৰু মই ভাবোঁ যে ৰাইজে মোৰ কণ্ঠত সচৰাচৰ যিবোৰ গীত শুনি আছে চ' তেনেকুৱা ধৰণৰ হয় গোলাপদাই দলিয়াই দিছে আৰু গোলাপদাও বকৰে মানুহ আৰু গোলাপদাৰ একচুৱেলি মই যে তেখেত যেতিয়া মিছ ইউনিভাৰ্ছ খিতাপ লাভ কৰিছিলে তেতিয়াই ভাবিছিলোঁ যে গোলাপদাক লৈ কিবা এটা কৰিম চ' সেইটো সময়তে গোলাপদাক ক'লোঁ আৰু গোলাপদাৰ এটা আগদিনাখন আমি লগ পালোঁ প্ৰগ্ৰেম এটাত হঠাৎ হ'ল মানে বস্তুটো গোলাপদা এনেকুৱা কাম এটা আছে কৰিব নেকি মই ভবা নাই তেখেতে কৰিব বুলি যেতিয়া ইয়েছ বুলি কৈছে আই এম চ' হেপী যে তেখেত মিষ্টাৰ ইউনিভাৰ্ছ মিষ্টাৰ এছিয়া মিষ্টাৰ ৱৰ্ল্ড 3টা নে 4টা টাইটেল লাভ কৰিছে আৰু এই চেগতে মই আৰু এটা কথা গোলাপদাক চৰকাৰে সহায় কৰাটো খুব প্ৰয়োজনীয় আৰু তেনেকুৱা এগৰাকী খেলুৱৈবিধ আমাৰ অসমে পাইছে আমি অসমৰ প্ৰত্যেকগৰাকী ব্যক্তি তেখেতৰ সৈতে আছোঁ আমি সদায় আছোঁ আৰু গোলাপদাক যাতে মই বিচাৰোঁ ক্ৰীড়া জগতখনে এটা বেলেগ সুকীয়া স্থান দিয়ক যিদৰে বাকী কেইগৰাকী খেলুৱৈকো দিছে হিমা দাসক দিছে বা আন গাৰ্বকো দিছে গতিকে চৰকাৰৰ পৰা চৰকাৰৰ সেই যোগাত্মক দিশটোৰ পৰা যাতে তেখেত ফালৈ গেটি নাযায় তেখেতৰ পৰা যাতে ফালৈ গেটি নাযায় চৰকাৰে তাকেই সেইটো খুব লক্ষণীয় বিষয় এটা আপোনালোকে ৰহি খাইছে আৰু ৰহিক লৈ আগন্তুক আপোনাৰ পৰিকল্পনা আছে বুলি আমি জানিব পাইছোঁ হয় ৰহি পাৰ্টি বুলি গান এটা কৰি আছোঁ লাটুদাই লিখে মোৰ গানবিলাক আৰু মই গাওঁ আৰু বহাগী বৰুৱাটো লাটুদাই লিখা যোৱা বছৰ এটি লিখিছিলে জেং কৰি দিম যথেষ্ট জনপ্ৰিয় গীতটি প্ৰায় 1 কোটি মানুহে চাইছে 10 মিলিয়ন ভিউজ অন ইউটিউব বাকীটোৰ কথা নকয় গতিকে সেইটোক লৈ পেলাই আমি এবাৰ কৰিছিলোঁ যে আমি যেতিয়া 31 ডিচেম্বৰ আহে বা কিবা এটা অনুষ্ঠান আহে তেতিয়া এনেকুৱা হয় কথাটো যে আমি হিন্দী গান শুনি নাচি থাকোঁ এই হিন্দী গানত বহুতখিনি কথা মূৰৰ ওপৰেদি গুচি যায় ৰাইজে একো নকয় সেইখিনি এনজয় কৰে কিন্তু অসমীয়াত কিবা এটা কথা ক'লে লেজাটো লাগে গতিকে মই ভাবিছোঁ যে